লেবেল দি পঢ়িবলৈ গৈছিলোঁ, মেজৰ ইকনমিক্স, ডাঙৰ কথা আৰু এই ডাঙৰ ইকনমিক্স। কথা। এই প্ৰথম সেই পৰীক্ষাতে জিঅ' মাৰিলোঁ। মই সিহঁতে ক'লোঁ বোলো নহয় মই মেজৰ এৰিম, পাছ কোৰ্চ ল'ম আৰু। জানিম আপোনাৰ প্ৰেম মানে লাভ ষ্টৰীৰ বিষয়ে। ওৰে বাপৰে, অকণমান জানিব লাগিব আমি, তাকে তাকে সকলোৰে হয় প্ৰেমৰ অবিহনে শূন্য। নাই নাই, প্ৰেম হয়, প্ৰেম হয়, চবৰে হয়। প্ৰথম প্ৰেম কেতিয়া হৈছিলে আৰু কলেজৰ প্ৰেমটো জানিম আমি, প্ৰথম প্ৰেমটো আগত আমি গম পাই লওঁ। নহয় প্ৰথম প্ৰেম একচুৱেলি কি হয়, প্ৰথম প্ৰেমটো তেতিয়া একচুৱেলি এইটো যে প্ৰেম সেইটো গম পোৱা নাছিলোঁ। এনেই কোনোবা ধুনীয়া ছোৱালী এজনী লগ পালোঁ, ভাল লাগিলে, ৰাতি টোপনি নাহে, দিগদাৰ দি থাকে, আকৌ লগ পাব মন যায়। আচলতে সেইটোৱে যে তেতিয়া সেইবোৰ প্ৰেম আছিলে, সেইটোৱে তেতিয়া জনা নাছিলোঁ। কিন্তু যেতিয়া জনা হ'লোঁ তেতিয়া ডাইৰেক্ট প্ৰপ'জে কৰিছিলোঁ। সেইটো মোৰ কলেজত ডিগ্ৰী পঢ়ি থাকোঁতে বেংগলী ছোৱালী আছিলে, বেংগলী ছোৱালী আছিলে, অকণমান সেই ঘৰুৱা প্ৰব্লেম হ'ল, তাই ঘৰত মানে পটককৈ একচেপ্ট কৰা নাছিলে, অসমীয়া ল'ৰা, গতিকে আৰু সেইটো এটা প্ৰব্লেম হ'ল। আৰু পিছত নহ'লেগৈ আৰু, আৰু এই আৰু তেতিয়া সপোন দেখিছিলোঁ আৰু প্ৰেম ছাকচেছ কৰিম, ফপফপো হৈ গ'ল। একদম ফাৰ্ষ্ট লাভ আছিলে নে সেয়া তাৰ আগতো হৈছিলে কিবা স্কুলত? স্কুলত নাই, স্কুল মানে স্কুল লাইফটো অকণমান মানে মোৰ অলপ ইম'চনেল গ'ল। ইম'চনেলটো এইটো মানে সৰুৰ পৰা বৰ অসুখত ভুগিছিলোঁ, মোৰ খুব বেমাৰ আছিলে, মোৰ মানে এই স্কিনৰ প্ৰব্লেম আছিলে আৰু প্লাছ এজমেটিক অলপ প্ৰব্লেম আছিলে। ত' মানে সেইটো কাৰণে স্কুল লাইফটোত মানে সেই বেমাৰ বেমাৰকৈ তেনেকৈয়ে মেট্ৰিক পাছ কৰিলোঁ। এমাহত 2-3 বাৰমান বেমাৰতে পঢ়োঁ, আৰু আমি বয়েজ স্কুলত পঢ়া, গতিকে তাত তেনেকুৱা একো হেৰি নাই, সেইটো হেৰি নাপালোঁ। আৰু মানে এই ঠাণ্ডা লাগিলে জ্বৰ হ'ব বুলি মাহঁতে যথেষ্ট কেয়াৰ ল'লে, ঠাণ্ডা লাগিব জ্বৰ হ'ব, অলপ ধূলি বতাহ মাৰিলেই মোৰ পানী লাগে, আৰু কাহ হ'লে মানে যিটো অৱস্থা হয়, গতিকে সেই তেনেকুৱা চিটুৱেশ্যন হয়। প্ৰেম চেমৰ কথা ভাবিবলৈ নহ'লে নহ'লে, আৰু ভাল যদি লাগিছিলোঁ, ভাল লাগিছে, কিয় নালাগিব, ক'ৰবাত টিউচন কৰিবলৈ গ'লেতো টিউচনতো এটলিষ্ট লগ পাওঁ, লগ পাইছোঁ, দেখিছোঁ, ভাল লাগিছে। কিন্তু ভয় ভয় এটা আছিলে তেতিয়া, মা দেউতাৰ শাসন আচলতে, সেইটো ক'বলৈ গ'লে সেই ভয়টো থকাৰ কাৰণে আৰু সেইবোৰ বস্তু তেনেকৈ থাকি গ'ল। কিন্তু যেতিয়া জনা হ'লোঁ, যেতিয়া বুজা হ'লোঁ, তেতিয়া মানে প্ৰপ'জে দিছিলোঁ আৰু প্লেনিং কৰিছিলোঁ। আৰু মই এনেকুৱাকৈ হৈছে মানে আমাৰ ভালপোৱাৰ কথা মই মোৰ কাজিন যিখিনি আছে তেওঁলোকক কৈছিলোঁ, মামাৰ ছোৱালী, পেহী ছোৱালী চবেই জানিছিলে, গম পাইছিলে, গম পাইছিলে বোলো জনাই থৈ দিওঁ, সময়ত মাহঁতক ক'ম আৰু। নহ'লে সেইটো আৰু, সেইটো আৰু বেছি এতিয়া ভাবি নাথাকোঁ, ভাগ্যৰ কথা আৰু। নীলপল দা, এতিয়া আপোনাৰ কলেজৰ কথালৈ অকণমান আহিম। আপোনাৰ কলেজৰ জীৱনত কিছুমান ৰসাল স্মৃতি, ৰসাল কিবা ঘটি যায় ঘটনা, তো তেনেকুৱা কিবা মনত আছে নেকি? আছে, আমি স্মৃতি আছে আছে কলেজ লাইফত। মেইন কথা মানে কি, এই ঘড়ী কাটাটো চাই থাকোঁ, ৰাতিপুৱাই 8:30 বাজি, 8:30 লগালে আমি মানে কলেজলৈ ওলাব লাগে, কিন্তু ঘৰত পঢ়াটো মন নবহে। কলেজ গৈ পেলাই ইমান ভাল লাগে, ক্লাছ কৰোঁ, গান গাওঁ, আড্ডা আড্ডা দিওঁ, কলেজ বাঙো মাৰোঁ, ভাল চিনেমা আহিলে বাং মাৰিছিলোঁ, ভাল চিনেমা আহিলে চাবলৈ যাওঁ তেনেকৈ। আৰু মাহঁতে গম নাপায় বহুত কথা, বহুত মনে মনে বহুত হেৰি কৰিলোঁ। আৰু মানে সেই মেইন কথা, পৰীক্ষা সময়ত, পৰীক্ষা ধৰা আহিলে আৰু, পৰীক্ষা আহিলে এই এমাহমান বা দুমাহমানৰ পৰা যিটো পঢ়ন দিওঁ, মানে চবেই ভাবে আৰু বোলে এই পঢ়িছে এবাৰ ওলাব আৰু, কিন্তু মানে মূৰত একো পঢ়া নোসোমায়। হা, আৰু মোটামুটি নকল মৰাত মই ভাল আছিলোঁ, নকল মাৰিছিলে, বিৰাট মাৰিছিলোঁ, আৰু মুখখন মানে বিৰাট মানে মৰম লগা আছিলতো, তেতিয়া দাড়ি চুলি, কি দাড়ি মুচুচ নাছিলে, এনেকৈ চুলিখিনি আঁচোৰোঁ। আৰু ক্লাছ মানে যিকেইদিন বাং মাৰিলোঁ মাৰিলোঁ, বাকীকেইদিন মই প্ৰায় ক্লাছ কৰিছিলোঁ। আৰু সেইটো কাৰণে আৰু ছাৰ মেডামহঁতে জানে আৰু, ভাল ল'ৰা, খুব ইন'চেণ্ট ফেচ, ইন'চেণ্ট ফেচটোৰ মানে পূৰা সুবিধা লৈছিলোঁ, পূৰা পৰিয়াল লৈ যাওঁ আৰু পৰীক্ষাত। সেইটো গম নাপালে কোনো, পিছলৈ বহু মানে ধুনীয়াকৈ মাৰিলে, লগৰ সহযোগী আছিলে, এলফাবেটিকেলি দিয়ে যে ন আখৰ, ন আখৰ একেবাৰে পিছফালে বহিলে, সেইটোকো লাহেকৈ মই সহায় কৰিছিলোঁ, সহায় কৰিছে, সহায় কৰিছোঁ। আৰু ইভেন এনেকুৱা হৈছিলে যে মানে ছাইডত
আৰু এজন আছিলে, তেওঁ নামটো ঠিক মই পাহৰিছোঁ, পঢ়াত ভাল আছিলে, দেখুৱাইছিলে দেই ধুনীয়াকৈ দেখুৱাই, তাৰপৰা চায়ো এনেকুৱা হৈছিলে মানে তাতকৈ মানে মই বেছি ভাল মানে ভাল মাৰ্কছ পাইছিলোঁ, মাল বেছি মাৰ্কছ বেছি ভাল পাইছিলোঁ, সি বহুত ভাবি আছিলে, সি মোক কৈছিলে এবাৰ কেনেকৈ পালি তো মোৰ পৰাই চাই চাই লিখিলি, তোৰ পৰা যিখিনি চাই চাই লিখিলোঁ লিখিলোঁ, নিজেও অলপ জানো নহয় এড কৰি দিছিলোঁ, সেইকাৰণে মাৰ্কছ বেছি পালোঁ। অঁ মানে স্কুল লাইফত যিখিনি ফূৰ্তি নহ'লে মোৰ কলেজ লাইফত, কলেজ লাইফত মই যথেষ্ট ফূৰ্তি কৰিলোঁ, কাৰণ কলেজ লাইফতে মোৰ অভিনয় জীৱন আৰম্ভ হৈছিলে প্ৰথম। আৰু পঢ়াটো বেয়া হৈ গ'ল, মই হেৰি কৰি দিলোঁ, তোমাৰ মেজৰ লৈছিলোঁ, ইকনমিক্সত আছিল মেজৰ, লেবেল দি পঢ়িবলৈ গৈছিলোঁ, মেজৰ ইকনমিক্স, ডাঙৰ কথা, এই প্ৰথম সেই পৰীক্ষাতে জিঅ' মাৰিলোঁ, মই সেইটো ক'লোঁ বোলো নহয় মই মেজৰ এৰিম, পাছ কোৰ্চ ল'ম আৰু, পঢ়া এৰিব লগা হ'ল। আমাৰ ঘৰৰ চব ঘৰৰ বাকীখিনি চবতো পঢ়া পৰিৱেশ, আমাৰ মানে মোৰ ফেমিলি, মোৰ খুৰাৰ ল'ৰাটো এতিয়া আই আই টিত ধানবাদৰ পৰা টপাৰ হৈ পেলাই এতিয়া টাটাই লৈ গৈছে, টাটা কোম্পানী চাকৰি কৰে, মায়ে কয় এটা এনেকুৱা এটা তই হ'লি, মনো সেই উপায় নাই, এতিয়া চব একে হৈ গ'লে গোটেই সোপা যদি পঢ়া চোকাই হয় এক্টৰ গুণ হ'ব, এক্টৰটো লাগিব ন মনোৰঞ্জনৰ কাৰণে, মোৰ জন্মই হৈছে মোৰ মানুহক হঁহুৱাবৰ কাৰণে, মোৰ অভিনয়, মই মাক কওঁ মোৰ অভিনয় যদি দুজনৰ মুখলৈ হাঁহি আনে ন মোৰ জীৱন সফল বুলি, মই সেইটো মই সদায় মোৰ এটা হেৰি। আৰু ঘৰৰ এনেকুৱা চিটুৱেশ্যনতো মানে এনেকুৱা হৈছিলে মোৰ মানে এটা খুব হাই ফূৰ্তিৰ মাজতে অকণমান ক'ব বিচাৰিছোঁ, মানে দেউতাৰ অসুখটো বেছি হোৱা সময়ত অকল ময়ে গম পাইছিলোঁ যে দেউতাৰ লাষ্ট ষ্টেজ, আৰু সেইটো ঘৰৰ কাকো জনোৱা নাছিলোঁ, কাৰণ সেইখিনি সময়ত মোৰ দাদাৰ ছোৱালী হৈছিলে, তো মানে ঘৰ পৰিৱেশ এটা বেলেগ হৈ আছিলে, আৰু দেউতা এবছৰ আছিলে, এনেই অসুখটো যিটো হৈছিলে সেইটোতো ডাক্তৰে তিনিমাহ সময় দিছিল, কিন্তু দেউতা তিনিবছৰ থাকিলে সেইটো বেমাৰ, আৰু মই যেতিয়া গম পাইছিলোঁ যে লাষ্ট ষ্টেজ, তাৰ পৰা মানে দেউতাক আৰু এবছৰ মই ৰাখিছিলোঁ, অকলে মই সেইটো হেৰি কৰি আছিলোঁ আৰু ধৈৰ্য ধৰি আহিছিলোঁ আৰু, কাৰণ মই সেইটো অকল পাৰিলোঁ একমাত্ৰ মই এক্টৰ কাৰণে, কাৰণ মই ঘৰত এক্টিং কৰি আছিলোঁ, হাঁহি আছিলোঁ, ফূৰ্তি কৰি আছিলোঁ, গান গাই আছিলোঁ, মানুহে গমেই নাপালে, কোনো গম নাপালে, দেউতা ঢুকোৱাৰ পিছত মাহঁতে গম পাইছে যে তই জানিছিলে আমাক কিয় নকলি, মই বোলো কোৱা হ'লে চব দেউতা চাগে আৰু এমাহমান আগতেই ঢুকালে হয়, কাৰণ গম নাপালে কাৰণে কোনো চবেই ফূৰ্তিত থাকিলে, দেউতা সেই তেনেকেই গ'ল আৰু গম নোপোৱাকৈ, সেইটোৱে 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 আৰু। আপোনাৰ নীলপল্লা, আপোনাৰ এখন এতিয়াতো কৰি আছে বাৰু এখন চানমাৰী চান্দিনী, লাহৰি ফুকন এটা কেৰেক্টাৰ লৈ, এইটো এটা টোটেলি নিগেটিভ ৰোল, আৰু এখন আপুনি প্ৰথমৰ মানে আমি চাইছিলোঁ, আমি জনা মতে এখন মানে এটা কমেডি ৰোল আছিলে, খুবেই আপোনাৰ এটা চৰিত্ৰটো মানে ফেমাছ হৈ গৈছিলে এটা টাইমত, ৰাজকুমাৰ পৰমৰ পত্নী, সেইটো এটা টোটেলি কমেডি ৰোল, আৰু এইটো এটা টোটেলি আপোনাৰ এটা নিগেটিভ ৰোল, মানে এই কমেডি আৰু এইটো এইফালে আপোনাৰ নিগেটিভ ৰোল কেনেকৈ মানে মেইনটেইন কৰে বস্তু? মই প্ৰথমে কৈছোঁ মই এজন চৰিত্ৰ অভিনেতা, মই বেলেগ বেলেগ চৰিত্ৰত অভিনয় কৰি ভাল পাওঁ, মই দুইটাই এনজয় কৰি আছো, যেতিয়া মই ভাবোঁ এজন অভিনেতাই যেতিয়া মানে এটা চৰিত্ৰত মানে সোমাই নপৰে বা এনজয় নকৰে সেই কেৰেক্টাৰটো কেতিয়াও ফুটি নুঠে, গতিকে মই দুইটা চৰিত্ৰ মই যিয়ে হওক মই ৰাজকুমাৰ চৰিত্ৰটো কৰিছিলোঁ, সেই কেৰেক্টাৰটো কমেডি আছিলে, ইম'চন আছিলে, খঙো আছিলে, বেলেগ বহুত মানে তাত গোটেইখিনি পোৱা গৈছিলে, সেই চৰিত্ৰটো মই এনজয় কৰিছিলোঁ, আৰু যেতিয়া কেৰেক্টাৰ এটা মই এনজয় কৰোঁ তেতিয়া মই ভাবোঁ যে অভিনয়টো তেতিয়া ওলায়, আৰু ইয়াত মই কমপ্লিট ডিফাৰেণ্ট, ইয়াত কেৰেক্টাৰ এইটো লাহৰি ফুকন, আৰু ইয়াৰ বাবে মই স্পেচিয়েলি থেংকছ দিম প্ৰণৱ বৰুৱা, প্ৰণৱ বৰুৱাই মৰমপত্নী লিখিছিলে, প্ৰণৱ বৰুৱাই মৰমপত্নীত কনাইচুৰ চৰিত্ৰটোত অভিনয় কৰিছিলে, আৰু আৰু সেই প্ৰণৱ বৰুৱাই চানমাৰী চান্দিনী লিখিছে, খুব দুইটা চৰিত্ৰ মানে এনেকুৱা এটা মোক এইটো স্ক'প দিয়াৰ কাৰণে, এই দুইটা চৰিত্ৰত অভিনয় কৰাৰ স্ক'প দিয়াৰ কাৰণে মই প্ৰণৱ বৰুৱা ধন্যবাদ জনাইছোঁ, লগতে পৱনদা, পৱনদা আমাৰ চানমাৰী চান্দিনীৰ ডাইৰেক্টৰ, লগতে আমাৰ ৰাজেশ ভূঞাদা, ৰাজেশ ভূঞাদাৰ পৰিকল্পনা, চ' সকলোকে ধন্যবাদ জনাইছোঁ, আৰু এইটো আচলতে মোৰ কাৰণে চেলেঞ্জিং, কাৰণ মই ৰাজকুমাৰ চৰিত্ৰটো কৰি অহাৰ পিছত এনেকুৱা হৈ গৈছিলে মই যদি মই তাৰপিছত দুই এখন মই দীঘলীয়া প্ৰজেক্ট লোৱা নাছিলোঁ মোৰ দেউতাৰ গা বেয়াৰ কাৰণে, এই এটাতে দুটা মানে ষ্টৰি ৱাইজ কামত মই কাম কৰিছিলোঁ সাতটা এপিছ'ডৰ ৰঙত,
তাত কৰোঁতে কিন্তু বহুতে কৈছিলে অলপ ৰাজকুমাৰ ৰাজকুমাৰ লাগি আছে। তাৰমানে কি হয়, ৰাজকুমাৰ চৰিত্ৰটো যেতিয়া কৰিছিলোঁ সেইটো এটা নৰ্মেল কেৰেক্টাৰ এটা, তাত কমেডি বা ইম'শ্যনছ সোমাই আছিলে, গতিকে মই তাত যিটো ডেলিভাৰী দিছিলোঁ মই নৰ্মেল লাইফতো মই তেনেকেই কথা পাতোঁ, গতিকে মই নৰ্মেল কেৰেক্টাৰ এটা কৰিবলৈ গ'লে মোৰ ৰাজকুমাৰ ফ্লেভাৰটো আহিবই, গতিকে সেইটো লৈ পেলাই বহুতে কৈছিলে আৰু মোৰ কৈছিলে যে গেটআপটো একেই হৈ থাকিলে আৰু তোমাৰ ডেলিভাৰী চেলিভাৰী মোৰ নহয়, মইতো এতিয়া নৰ্মেল এক্টিং কৰিছোঁ, কিন্তু মোৰ ৰাজকুমাৰ চৰিত্ৰটো মই নৰ্মেলেই কৰিছিলোঁ, গতিকে সেইটো এটা মোৰ প্ৰব্লেম হৈছে, গতিকে সেই প্ৰব্লেমটো মই ব্ৰেক কৰিবৰ কাৰণে মই গেটআপ চেঞ্জ কৰিব লগা হ'ল প্ৰথম কথা এইখন চিৰিয়েলৰ কাৰণে। আৰু প্লাছ এই চিৰিয়েলখনত কথাটো হৈছে যেতিয়া লাহৰি ফুকনৰ চৰিত্ৰটোৰ কথা ক'লে, লাহৰি ফুকন চৰিত্ৰটো বোলো অফিচৰ একাউণ্টেণ্ট এজন অ'কে হ'ব, কিন্তু যেতিয়া স্ক্ৰিপ্টখন পঢ়িলোঁ বা মোক যেতিয়া মাতিছিলে যে ইয়াত অকণমান লেডিজ ফ্লেভাৰটো থাকিব, লেডিজ ফ্লেভাৰটো থাকিব, গতিকে সেইটো এটা অলপ ৰিস্ক হৈ যায়, এইটো কাৰণে কেতিয়াবা লেডিজ ফ্লেভাৰটো কৰিবলৈ গ'লে অফাৰ হৈ যায় এক্টিং কিছুমান, আৰু সেই বস্তুটো অফাৰ হৈ গ'লে মানে কি হয় অকণমান দেখাত বেয়া হৈ যায় আৰু চৰিত্ৰটো মাৰ খোৱা যায়, গতিকে তাত আৰু নিগেটিভ, গতিকে দুইটা বস্তু অলপ মানে তাত যিমান পাৰোঁ অকণমান কমেডি ফ্লেভাৰ অকণমান ৰাখিব চেষ্টা কৰিছোঁ, কমেডি মাজে মাজে বদমাচিবোৰো আছিলে, বৈদ্য মিছা কথা কওঁ কেৰেক্টাৰটোত, পটককৈ চিটুৱেশ্যনটো চেঞ্জ কৰি দিব পাৰোঁ, চেঞ্জ কৰিব পাৰোঁ, প্ৰব্লেম এটাত ফচিছোঁ, প্ৰব্লেম ফচাৰ লগে লগে ধৰা পটককৈ প্ৰব্লেমটো মানে ছল্ভ কৰিব পাৰোঁ, গতিকে তেনেকুৱা এটা চৰিত্ৰ মোৰ কাৰণে চেলেঞ্জিং, এতিয়া কৰি আছোঁ, ৰাইজে ভাল পাইছে, ৰাইজে ভাল পোৱাটো এইকাৰণে গম পাইছোঁ, বৈদ্য যেতিয়া গালি দিছে ইউটিউবত এইডালক দেখিব মন নাযায়, এই মাইকীডালক দেখিব মন নাযায় একদম মাৰি, মই তেতিয়াই গম পাইছোঁ যে মই কেৰেক্টাৰটো ছাকচেছ হৈছে, ছাকচেছ ভাল পাইছে আৰু সেইটোৱে আৰু। আৰু আমি এই মুহূৰ্তত আপোনাৰ পৰা এটা শুনিম বাৰু সংলাপ এষাৰ, বাপৰে লাহৰি ফুকনৰ, লাহৰি তাৰ আগতে আমি শুনিলোঁ ৰাজকুমাৰৰ, ৰাজকুমাৰ কেৰেক্টাৰ, আচ্ছা আচ্ছা আচ্ছা, তাত চিকৰা মানৱ বুলি চবেই কৈছিলে, ৰাজকুমাৰ চিকৰা মানৱ, তাত এটা ফেমাছ ডাইলগ, মই চিকৰা মানৱ হয় এবাৰ ধৰিলোঁ যেতিয়া ধৰিলোঁ এৰি দিয়াত নাই, ইটছ অল ৰাইট, দেহা মাৰি দিম মৰি থাকিবা, এতিয়া লাহৰি ফুকন, লাহৰি ফুকন, আচ্ছা আচ্ছা আচ্ছা, লাহৰি ফুকন এটা বেকগ্ৰাউণ্ড ষ্টৰি, মোৰ নামটো কিন্তু ডাইৰেক্ট ক'ব নোৱাৰি, নামটো কোৱাৰ আগতে ইয়াৰ বেকগ্ৰাউণ্ড ষ্টৰিটো আপোনালোকে জানি ল'ব লাগিব, মই যেতিয়া আইৰ গৰ্ভত আছিলোঁ আইৰ পিতায়ে ছোৱালী হ'ব বুলিয়ে ভাবিছিলে, পিতায়েতো আগতীয়াকৈ গৈ গণকচৰ নাম চোৱাই আহিছিল, নামটো কি জানে, লাহৰি, লাহৰি ফুকন, লাহৰি মোৰ নাম, ফুকন মোৰ টাইটেল, বুজাত একো অসুবিধা হোৱা নাইতো, থেংক ইউ লাহৰি ফুকন। নীলপল্লা, আপুনি যিহেতু এগৰাকী অভিনেতা, মানে আপোনাৰ এই অভিনয় জগতৰে আপুনি কোনগৰাকী এক্টৰ এক্ট্ৰেছৰ লগত মানে অভিনয় কৰি মানে কমফৰ্টেবল ফিল কৰে? প্ৰথম কথা মানে কি, এনেকৈ ক'বলৈ গ'লে তেনেকুৱা বহুত আছে, বহুত আৰ্টিষ্টৰ লগত মানে মেইন কথা আমাৰ যেতিয়া এজন কো এক্টৰৰ লগত আণ্ডাৰষ্টেণ্ডিংটো আহি যায় তেতিয়া কাম কৰি খুব ভাল লাগে, বিশেষকৈ মই মানে ক'ব বিচাৰিছোঁ মোক খুব এপ্ৰিচিয়েট কৰে, খুব মানে হেল্প কৰে অভিনয় কৰাত, মই কৰিছিলোঁ মোৰ যোৱা বছৰ এখন চিনেমাৰ ৰিলিজ হৈছিলে তুমি আহিবানে, প্ৰেৰণা বৰবৰুৱা, তাত মই তাত যিটো কেৰেক্টাৰ কৰিছিলোঁ 16 বছৰীয়া ল'ৰা এটা অলপ অজলা, আৰু সেই কেৰেক্টাৰটোত মোৰ কো এক্টৰ আছিলে ৰবি দা, অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীৰ ষ্টাৰ এক্টৰ ৰবি শৰ্মা, বৰষাবা, মোৰ ভাল পোৱা বৰষাৰাণীৰ বিষয়ে, আৰু ৰবিদা বৰষাবাহঁতে ইমান হেল্প কৰিছিলে, আৰু তাত মোৰ মানে একচুৱেলি এটা সপোন আছিলে, সপোনটো পূৰ হৈছিলে এইটোৱে যে তাত মোৰ দেউতা হৈছিলে, মোৰ দেউতাৰ চৰিত্ৰত অভিনয় কৰিছিলে শ্ৰদ্ধাৰ অৰুণ নাথ, লেজেণ্ডেৰী এক্টৰ, মই যাক শ্ৰদ্ধা কৰোঁ, তেখেতক পাইছিলোঁ, যথেষ্ট মানে তেখেতসকলে মোক এডভাইচ কৰিছিলে কেনেকৈ কেৰেক্টাৰটো কৰিব লাগে, ইনভলভমেণ্ট কেনেকৈ কৰিব লাগে, ৰবিদাহঁতে যথেষ্ট সহায় কৰিছিলে, আৰু বৰষা বা খুব মানে একদম ইমান হেল্প কৰে, আৰু এইটো ফিল নহয় তেওঁলোকৰ লগত অভিনয় কৰি, তেওঁলোক যথেষ্ট ছিনিয়ৰ বা ষ্টাৰ এক্টৰ, সেইটো ফিল হ'বলৈ নিদিয়ে, আৰু সেইটো বস্তু মানে মই ভাবোঁ প্ৰতিজন এক্টৰ থাকিব লাগে, যে উঠি অহা প্ৰজন্ম অভিনেতা অভিনেত্ৰী যেতিয়া ষ্টাৰ হ'ব বা খুব অসমৰ ৰাইজে আঁকোৱালি ল'ব, তেতিয়া সেই লেবেলটো আহিব নালাগে, তাৰমানে মোৰ ষ্টাৰ হয়, মোৰ লেবেল হয়, কৈ মানে তাতকৈ তলৰ যিখিনি আৰ্টিষ্ট আছে, জুনিয়ৰ আৰ্টিষ্ট, তেওঁলোকৰ লগত হয়তো ব্যৱহাৰটো অকণমান হেৰি কৰে, যে মইতো ষ্টাৰ আৰ্টিষ্ট হয় মোক চবেই চিনি পায়, তেওঁলোকে সেই লেভেলটো আহিব নালাগে, সকলোৰে লগত মিলিজুলি থাকিব লাগে, কাৰণ আমি অভিনয় কৰোঁ, আমাৰ সকলোৰে কাম কিন্তু একে, কোনোবা হয়তো বেছি পপুলাৰ, কোনোবা হয়তো কম, কিন্তু আমি সকলোৰে লগত সমানে মিলি কাম কৰিব লাগিব, আৰু সেইটো ক্ষেত্ৰত মানে মই সেইকাৰণে মানে মই একচুৱেলি কমফৰ্ট হৈ যাওঁ, মই নিজে ফ্ৰী বহুত চবৰ লগতে, মোৰ ছিনিয়ৰ এক্টৰৰ লগতো, মই কেইজনমান কেতিয়াবা এনেকুৱা আৰ্টিষ্টো পাই যাওঁ অলপ নাৰ্ভাছ কৰা যায়, তেওঁলোক যথেষ্ট ছিনিয়ৰ হয়,
কিন্তু ভাল লাগে কাম কৰি। এতিয়াতো এতিয়া মই তেনেকুৱা বিশেষ একো প্ৰব্লেম পোৱা নাই, আৰু এতিয়া চানমাৰি চানদিনে সকলোখিনি আৰ্টিষ্ট বিৰাট ভাল লাগে, সকলোৰে লগত কাম কৰি আছোঁ বিৰাট ভাল লাগে। মৰমপত্নীটো স্পেচিয়েলি কনাইছোৰ, স্পেচিয়েলি কনাইছোৰ লগত মানে ৰাজকুমাৰৰ যিটো যুগলবন্দী হৈছিলে যথেষ্ট পপুলাৰ হৈছিলে, চবেই ভাল পাইছিলে, সেইটো এটা মানে আমাৰ আণ্ডাৰষ্টেণ্ডিং খুব মানে বেছি প্ৰণৱ বৰুৱাৰ লগত যেতিয়া মানে আমি মই কৰিছিলোঁ খুব ভাল লাগে, মানে সি মানে মুখ মেলিলে গম পাই যাওঁ, কৰ্ণাইশ্বৰে যেতিয়া মুখ মেলে ৰাজকুমাৰে গম পাই যায় সি কি ক'ব যায়, আৰু তেনেকুৱা হ'ব লাগে, সেইটো কাৰণে ভাল লাগিলে কৰি। এতিয়া চানমাৰি চানজিনী সকলোৰে লগতে কৰি আছোঁ, সকলোকে ভাল লাগে, একদম কমফৰ্ট, একো প্ৰব্লেমে নাই, ধুনীয়াকৈ কৰি আছোঁ।